হিমাশংকৰ পাহাৰৰ পৰা বৈ অহা যি পছ ধৰা নৈ আছে পছ ধৰা নৈত এটা মৃতদেহ উদ্ধাৰ হৈছে আৰু ইয়াক লৈ চাঞ্চল্য বিৰাজ কৰিছে এই মুহূৰ্তত আমি গড়ভঙা পাহাৰৰ কিছু ভিতৰত আছোঁ আৰু মহানগৰীৰ পৰা পাৰ্শ্বৱৰ্তী যিহেতু কিছু ভিতৰত আছোঁ ইয়াতে আৰক্ষীৰ উচ্চস্তৰৰ বিষয়ববীয়া আছে বন বিভাগৰ লোক আছে সমান্তৰাল হৈ স্থানীয় লোকসকল আছে সতীৰ্থ এই মুহূৰ্তত দৃশ্য দেখুৱাব যি পছ ধৰা নৈ আছে পছ ধৰা নৈৰে এটা মৃতদেহ পোৱা গৈছে আৰু সন্দেহ কৰা হৈছে যে হাতীৰ খোজত যিহেতু মৃতদেহ হৈছিলে এই লোকজনে হয়তো গৰু ছাৰিব আহিছিলে বা মহ ছাৰিব অহাৰ সন্দেহ কৰা হৈছে জুম কৰি উঠি থোৱা এই মুহূৰ্তৰ দৃশ্য দেখুৱাব যে কিদৰে এই পছ ধৰা নৈত উটি আহিছে এটা মৃতদেহ আৰু এই মৃতদেহটো দেখাৰ পিছতে ইয়াৰে যি গৰখীয়া আছে গৰখীয়াই খবৰ দিছিলে স্থানীয় আৰক্ষীক আৰু সমান্তৰালভাৱে বন বিভাগক এই মুহূৰ্তত বন বিভাগৰ লগত আহি উপস্থিত হৈছে স্থানীয় আৰক্ষীৰ লগ আহি উপস্থিত হৈছে আৰু মৃতদেহটো যদি কথা উল্লেখ কৰোঁ তেতিয়াহ'লে এই মুহূৰ্তত দেখুৱাই থকা মৃতদেহটো কিছু গলি গৈছে আৰু যিহেতু প্ৰায় সন্দেহ কৰা হৈছে যে এসপ্তাহৰ পৰা দহদিন হয়তো এই স্থানত এনেদৰে পৰি ৰৈছে বা যিহেতু এই গৰভঙা বনাঞ্চলত কোৱা হয় যে হাতীৰ বাবে বিখ্যাত বুলি কোৱা হয় বা প্ৰত্যেক নিশাই হাতী আহে হয়তো হাতীৰ লগত তেখেতৰ মুখামুখি হৈছিলে মুখামুখি হোৱাৰ পিছত এই ধৰণৰ পৰিৱেশৰ মুখাবিলা হ'ব লগা হৈছিলে চাগে আৰু সেয়ে সন্দেহ কৰা হৈছে আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাবলৈ পোৱা গৈছে তেখেতৰ সম্পূৰ্ণৰূপে মুখেই হওক বা সকলো উৱলি যোৱা দেখিবলৈ পোৱা গৈছে আৰু ভাৰপ্ৰাপ্ত বিষয়াক দেখুৱাইছোঁ সমান্তলভাৱে বন বিভাগৰ লোক দেখুৱাইছোঁ আৰু পথ ধৰা নৈ তেনেদৰে মৃতদেহ উঠি আহিছে আৰু মৃতদেহটো এতিয়া সন্দেহ কৰা হৈছে যে যিহেতু প্ৰমাণ পত্ৰ পোৱা নাযাব মুখখন যিহেতু একেবাৰে চিনিব নোৱাৰা অৱস্থা হৈছে আৰু ভাৰপ্ৰাপ্ত বিষয়াগৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম ছাৰ কি খবৰ পাইছিলে আপোনালোকে আমি খবৰ পালোঁ এই ইয়াতে মানে ভীমাশংকৰ মন্দিৰৰ ওচৰত এটা মানে অচিনাক্ত মৃতদেহ পৰি আছে বুলি বন বিভাগৰ লোকে জনালে সেইটো কাৰণে আমি আহি উপস্থিত হ'লোঁ এতিয়া চাওঁ চিনাক্ত কৰিব পৰা হয় নাই কিবা নথি পত্ৰ আছে নেকি চাই লওঁ কৰিছে সন্দেহ মানে তেওঁ সম্ভৱ খৰি চৰি বিচাৰ মানুহ হ'ব নেকি ইয়াতে বিভিন্ন বন্য জীৱ জন্তু ঘূৰি থাকে তেনেকুৱা কিবা হ'ব পাৰে বনৰীয়া হাতী ঘূৰি থাকে প্ৰায় প্ৰেম কৰোৱাৰ পাছতহে গম পোৱা যাব ইমান দিনমান হোৱা যেন লাগিছে এইটো চাৰি পাঁচদিন হৈছে আৰু এয়া আছিলে ভাৰপ্ৰাপ্ত বিষয়াৰ মন্তব্য উল্লেখ কৰিছে যে চাৰিৰ পৰা পাঁচদিন হয়তো হৈ অহা বুলি উল্লেখ কৰিছে যিহেতু গেলি পচি যোৱা পৰিলক্ষিত হৈছে আৰু স্থানীয় লোককে ধৰি বন বিভাগৰ লোকসকল আহি থকা দেখুৱাইছোঁ আৰু গড়ভঙা বনাঞ্চলৰ ভিতৰত এনেদৰে মৃতদেহ পোৱা গৈছে আৰু এই মুহূৰ্তত এগৰাকী লোক আছে স্থানীয় লোক তেখেতে হয়তো চিনিব পৰা দিছে চাগে জানিব বিচাৰিম কাৰ হয় সেইটো কিবা চিনি পাইছে ন এইয়া স্কুলৰ পিছফালে হাইস্কুলটোৰ পিছফালে তাৰে আমাৰ মইনাখনত হাই হেৰি এম্বুলেঞ্চ স্কুলটো যে আছে তাৰে বাপেক হয় হা তাৰ পুতেকটো হেৰি আছে তাৰমানে এতিয়া ঘৰত লগত কাৰো লেনদেন নাই কিন্তু পাগলা হয় মদ খাই কেনে ঘূৰি ফুৰে নাম জানে নেকি তাৰ নাম হ'ল মাটিয়া মাটি বুলি এখেজনে চিনাক্ত কৰিছে যে মাটিয়া হ'ব পাৰে বুলি উল্লেখ কৰিছে যে মইনা খৰঙৰ হব পাৰে বুলি লোক উল্লেখ কৰিছে আৰু আমি দেখুৱাইছো মহানগৰী গড় ভঙা বনাঞ্চলৰ ভিতৰত এটা মৃতদেহ উদ্ধাৰ হৈছে আৰু মৃতদেহটো প্ৰায় চাৰি পৰা পাঁচ দিন হোৱা বুলি আৰক্ষীৰ প্ৰাথমিক পৰ্যায়ৰ লাভ কৰিছে যি মৃতদেহটো গেলি পচি যোৱাৰ উপক্ৰম হৈছে আৰু সমান্তৰালভাৱে ইয়াৰে স্থানীয় এগৰাকী লোক খৰিকটীয়া লোকে চিনাক্ত কৰিছে যে এইটো মইনা খোৰ মাটিয়া বুলি তেখেতলে সন্দেহ কৰিছে হয়তো পৰৱৰ্তী পৰ্যায়ত ডি এন এ টেষ্ট বা অন্যান্য যিসমূহ টেষ্ট আছে সেই টেষ্টসমূহ কৰাৰ পিছতহে গম পোৱা যাব আৰু এটা মৃতদেহক লৈ এতিয়া গড়ভঙা বনাঞ্চলত চাঞ্চল্য হৈছে আৰু যিটো মৃতদেহ উঁলি গৈছে গলি গৈছে আৰু বন্য জীৱ জন্তু বিশেষকৈ হাতীয়ে গছকি মৰাৰ সন্দেহ কৰিছে হাতীয়ে হয়তো সেই লোকজনক মৃত কৰি তেখেতক চোঁচৰাই লৈ নৈত পচ ধৰা নৈ পেলাই দিয়া পৰিলক্ষিত হৈছে